দ্বিতীয়তে হ'ব, তেওঁলোকৰ সকলো ডকুমেণ্টছ আমি চেক কৰিব লাগিব। ডকুমেণ্টছখিনি পোৱাৰ পাছত আমি চেক কৰাৰ পাছত এইটো তেওঁলোকে ইলিগেল আনিছেনে মানে জেনুইন হৈছে সেইখিনি কথা কালি দিছে। আৰু ইয়াতে মানে কি এনেধৰণৰ হৈছে, তাৰমানে আছাম ৰাইফলৰ তেওঁলোকৰ মানে কি এই ছাগলী তেওঁলোকৰ খাদ্যৰ কাৰণে যে নিয়ে সেইটো তেওঁলোকৰ মানে হেৰি আছে, এজেণ্ট আছে, এই তেওঁলোকে ছাপ্লায়াৰ আছে। একচুৱেলি ছাপ্লাইবিলাকে গাড়ীবিলাক মানে পাব্লিক ছাপ্লাই হয় আৰু তেওঁলোকে গাড়ীবিলাক নিজৰ ববীয়া আছাম ৰাইফলক মানে যোগান ধৰে আৰু তেওঁলোকৰ তাত মানে লিখা আছিলে আৰু সেই প্ৰকাৰে তেওঁলোকে সেই গাড়ীখনে তেওঁলোকে ভাড়া লৈ আনিছিলে। ভাড়া লৈ আনি বাফেলোখিনি মানে পূব বৰাগাঁৱলৈ নিবৰ কাৰণে তেওঁলোকে হেৰি কৰিছে। সমগ্ৰ তদন্ত ওলাব, এইটো তদন্ত কৰিলেই ওলাব, এতিয়াতো নহ'ব। আমি ডকুমেণ্টছ চকুমেণ্ট চাই মেলি আমি হেৰিটো মানে আমি ওপৰতো মই জনাইছোঁ, গতিকে আমি কাইলৈ ওপৰৰ দ্বাৰা আমি সকলোখিনি নথি পত্ৰ পৰীক্ষা কৰিব কৰিম, কৰাৰ পাছতে আচলতে ঠিক আছে।